হেল্ল' ফ্ৰেণ্ডছ, মই আজি আপোনালোকৰ ওচৰলৈ আকৌ আহিছোঁ এটি নতুন ৰেচিপি লৈ। ৰেচিপিটো হৈছে কোমোৰাৰ সুপ্ত। এতিয়া মই ৰেচিপিটো ৰান্ধিবৰ কাৰণে বস্তুখিনি ৰেডি কৰি ল'ম আৰু কোমোৰাটো কাটি মেলি কোমোৰা আলুখিনি কাটি ৰেডি কৰি লৈছোঁ। এটা পাত্ৰত পানী গৰম কৰি ৰেডি কৰি ৰাখিছিলোঁ, তাতে মই এতিয়া কোমোৰাখিনি বইল কৰি ল'ম। এটা কোমোৰা, দুটামান আলু দিছোঁ। কোমোৰাখিনি অলপ ভিজিবৰ কাৰণে ঢাকনা মাৰি ৰাখিছোঁ। এতিয়া মই তাত মই অলপ ৰিফাইণ্ড তেল দিছোঁ। চামুচ দি দিছোঁ। তাত দুটা তেজপাত দিছোঁ। দুটা শুকান জলকীয়া। অলপ আদা নহৰু বটা। অকণমান পাঁচফোৰণ দিছোঁ। অকণমান চেনি। অকণমান মই দিছোঁ পাউডাৰ গাখীৰ। অকণমান জিৰা গুড়ি। চামুচ ধনিয়া গুড়ি। এক চামুচ হালধি। চামুচতকৈ অলপ বেছি দিছোঁ নিমখটো ভালদৰে লৰাই ল'ম। মছলাখনে তেল এৰালৈকে মই ল' ফ্লেমত অলপ মছলাখিনি ৰেডি হৈছে নাই চাম। এতিয়া মই মছলাখিনি প্ৰায় ৰেডি হৈ গৈছে। তেল মছলাখিনি কোমোৰাটো দি যাম। কোমোৰাখিনি দি হৈছে। কোমোৰাখিনি দিয়াৰ পিছত মই এতিয়া ভালধৰণে লৰাই দিম। দিয়ে নালাগে, সোনকালে হৈ যাব। এইটো বহুত ঠাণ্ডা পাচলি হয়, পেট ঠাণ্ডা কৰে, কোমোৰাৰ মগজ বঢ়ায়। সৰু ল'ৰা ছোৱালীকো কোমোৰা খোৱালে বহুত ভাল হয়। মই ইয়াত অলপ জিৰা বটা আৰু নাৰিকল পিচি লৈছোঁ। ছোট ছোৱালীৰ কাটি অকণমান জিৰা দি দিছোঁ। বিৰাট টেষ্টি হয়, আপোনালোকে চেষ্টা কৰিব। চেষ্টা কৰি কেনেকুৱা পাই জনাবচোন, তেতিয়া মোৰ ভাল লাগিব। এতিয়া মই পানী দিম। গৰম পানী ৰেডি কৰি ৰাখিছোঁ, মই এতিয়া গৰম পানী দি যাম। এতিয়া মই অলপ সিজিবলৈ দিম। ঢাকনিখন মাৰি সিজিব দিম, তাৰপিছতে ৰেডি হ'বই আৰু। এতিয়া মই ঢাকনিখন উদগাই চাম আছেনে নাই সিজা। কটা বিলাহী এসপ্তাহ দি দিছোঁ। দুই মিনিটৰ পাছত
Así que, ¡ah, muy bien!